হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু টুডেজ ব্লগ। মই নতুনকৈ চুইমিং শিকিব লৈছোঁ। দেৰি হৈছে যদিও মই ভাবোঁ শিকাৰ কোনো বয়স নাই। চ' মই ডে ওৱানৰ পৰা কেনেকৈ শিকি আহিছোঁ সেইটো মই দেখুৱাই এটা সৰু ব্লগ বনাইছোঁ। আশা কৰোঁ আপোনালোকে ব্লগটো ভাল পাব। আৰু যিসকল মোৰ নতুন ভিউৱাৰ্ছ, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল এণ্ড কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। পানীৰ বাবে মোৰ অকণমান ভয় আছিল। চ' মোক অকণমান মই ভাবোঁ মোৰ টাইম লাগিলে। মই এনেই যিকোনো বস্তু শিকি খুব ভাল পাওঁ, বাট পানীৰ প্ৰতি অকণ ভয় ভাৱটো থকাৰ বাবে, লগতে মোৰ আচলতে চকুৰ অকণমান অসুবিধা আছে। চ' মই কণ্টেক্ট লেন্স পিন্ধি পেলি কৰোঁ। চ' সেইটো এটা অকণমান মোৰ এটা চিন্তা আছিলে, বাট ষ্টিল মই খুব সুন্দৰকৈ চেষ্টা কৰিলোঁ, মোৰ ইনষ্ট্ৰাক্টৰ শিকালোঁ। চ' ডে ওৱানৰ দিনাখন ছামহাও মই ফ্লটিং অলপ হাতত ধৰি ধৰি কৰিবলৈ পাৰিছিলোঁ। চ' এনেকেই মোৰ চুইমিঙৰ যাত্ৰাটো মই আৰম্ভ কৰিছিলোঁ। হাতটো চিধা কৰা, হাতটো একদম চিধা। মোৰ ল'ৰাই বহুত হেল্প কৰিলে, সি চুইমিং জানে। চ' সি আচলতে মোক বহুত ইনস্পায়াৰ কৰিলে যে এনেকৈ কৰা, তেনেকৈ কৰা, মাম্মা ট্ৰাই কৰা। চ' তাৰ হেল্প আৰু টিউটৰৰ হেল্প লৈ মই লাহে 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 পাৰা হ'লোঁ। ফাৰ্ষ্ট ডে দিনাখনে যথেষ্টখিনি ইম্প্ৰুভ হ'ল। ভিডিঅ' কৰি চ' আপোনালোকে চাই থাকক। চ' ডে ফ'ৰ দিনাখন টিউটৰ অকণমান দেৰিকৈ আহিছিল। চ' ল'ৰাই মোক ক'লে যে সি শিকাব, সি প্ৰতিটো পজিশ্যন মোক এবাৰ এবাৰ দেখুৱাব, আৰু মোক ট্ৰাই কৰিবৰ কাৰণে সি বহুত ইনস্পায়াৰ কৰিলে। চ' প্ৰথমতে সি পুললৈ নামিল। আমি বহুত সোনকালে যিহেতু যাওঁ, পানী বহুত ঠাণ্ডা থাকে। চ' সি প্ৰথমতে মোক ফ্ৰী ষ্টাইলটো অকণমান কৰি দেখুৱালে, আৰু লগতে বাকী ষ্ট্ৰকবিলাকো সি অকণমান অকণমান কৰি দেখুৱাই গৈ থাকিল। আণ্ডাৰ ৱাটাৰ ড্ৰাইভিং বুলি কোৱা হয় এইটো। ফ্লটিং বুলি কোৱা হয়, ফ্লটিং কৰি কৰি যায়। বেক ষ্ট্ৰক মাৰিছে এতিয়া। ল'ৰাই মোক ইমানেই ইনস্পায়াৰ কৰি দিলে যে মই নিজেও ভাবিলোঁ অকণমান চেষ্টা কৰোঁ। অকণমান সময় হ'লেও মই চেষ্টা কৰিলোঁ ডে ফাইভৰ দিনাখন। আৰু টিউবটো ধৰি মই অকণমান কমফৰ্টেবল ফিল কৰোঁ, বাট উইদাউট টিউবো মই কেইবাবাৰো চেষ্টা কৰিলোঁ। তাৰ বাবেই আচলতে, যাতে সিও কিমান যে শিকাইছে, সি মনত অকণমান হেঁপাহ লৈ পেলি, তো সি অকণমান ভাল পাওক। চ' সি কয় টিউবটো মামা এৰি কৰা। চ' আকৌ টিউবটো এৰি অকণমান অকণমান চেষ্টা কৰিলোঁ। প্ৰতিদিনৰ লগে লগে অকণমান অকণমানকৈ শিকি গ'লোঁ। ডে এইটৰ দিনাখন অকণমান হাতটো মাৰিবলৈ চেষ্টা কৰিলোঁ ফ্ৰী ষ্টাইল, বাট অকণমান মই ভয় ভাৱেৰে কৰিছিলোঁ, বাট পাৰিলোঁ। পৰাৰ পিছত খুবেই খুবেই ভাল লাগিল আচলতে। চ' সঁচাকৈ শিকাৰ যে কোনো বয়স নাই, সঁচা কথা। কিন্তু স্কুলত যেতিয়া বাচ্ছাবিলাকে এনেকৈ ফূৰ্তি কৰি থাকে, মোৰ লাগে মই যে কেতিয়া এনেকৈ ফূৰ্তি কৰিব পাৰিম পানীত। তাহাঁতি যে ইমান এনজয় কৰে, ল'ৰা আৰু তেওঁৰ এজন ভাইটি খুব ফূৰ্তি কৰিছে পুলত। পোন্ধৰ দিনৰ চেষ্টাৰ শেষত ফাইনেলি ফুল লেংথ অফ দ্য চুইমিং পুল।
ফ্লোটিং কৰি কৰি মই কৰিলোঁ আৰু ইমানেই ভাল লাগিল কি ক'ম আপোনালোকক অলমষ্ট 16 to 17 ছেকেণ্ড লাগিছিল মোৰ সকলোৱে কয় মোৰ বুলি অলপ স্পীড আছে আৰু সেইটো এটা মোৰ প্লাছ পইণ্ট আচলতে কিন্তু পানীৰ প্ৰতি সম্পূৰ্ণ ভয় ভাৱটো আঁতৰাই যদি মই কৰোঁ আৰু খুব শিকিব পাৰিম নিশ্চয় চ' অকণমান কি কি শিকিলোঁ মই আপোনালোকক দেখুৱাই দিছোঁ ফ্ল'টিঙো কৰিছোঁ ফ্ৰী ষ্টাইলো কৰিছোঁ পিছে ব্লেক ফুট বেক ছাইডে যিটো ফ্ল'টিং কৰে সেইটো মই এতিয়ালৈকে কৰিব পৰা হোৱাগৈ নাই কিন্তু আহি থকা দিনবিলাকত হয়তো সোনকালেই হ'ব চ' আজিৰ ব্লগটো চাই আপোনালোকে কেনে পালে জনাব আশা কৰিছোঁ ভাল পাইছে আপোনালোকে পুনৰ লগ পাম চ' লাষ্টত এটা ষ্ট্ৰক